নমস্কাৰ গুড মৰ্নিং মই বৰ্তমান কিহৰ ওপৰত আছোঁ আপোনালোকে ধৰিব পৰা নাই চাগে মই বৰ্তমান আছোঁ এখন চাইকেলৰ ওপৰত সকলোলৈ সুপ্ৰভাত আজি এটি অলপ বেলেগ টাইপৰ ভিডিঅ' এটি হ'বলৈ গৈ আছে মোৰ চেনেলত এতিয়ালৈকে এনেকুৱা ভিডিঅ' দিয়া নাই আজি প্ৰথম দিন মই বৰ্তমান চাইকেল চলাই আছোঁ মোৰ পিছফালে আছে বেলিটো সেয়েহে কেতিয়াবা আন্ধাৰ দেখাইছে বাকী মই এটি সুন্দৰ পৰিৱেশত আছোঁ গাঁৱলীয়া পৰিৱেশ ৰাতিপুৱা পৰিৱেশত মই চাইকেল চলাই আছোঁ বৰ্তমান আপোনালোকক দেখাম আজি আনবক্সিঙৰ এটি ভিডিঅ' দেখাম ঠিক আছে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ এইটো নিশ্চয় চিনি পাইছে আপোনালোকে Amazon.in মই Amazonৰ পৰা এটি আনিছিলোঁ মোবাইল তাকে মোবাইলটো আনবক্সিং কৰিম এটি নতুন মোবাইল লঞ্চ কৰিছিলে 10 অক্টোবৰ তাৰিখে Redmi কোম্পানীয়ে নতুন মোবাইল লঞ্চ কৰিছিলে যেহেতু তাকে টেষ্ট কৰোঁ বুলি আনিলোঁ 9A Redmi 9A বলক তেতিয়াহ'লে এই কেছেদি আনবক্সিং কৰোঁ এইয়া দেখিছেনে এইয়া দেখিছেনে ফাৰ্ষ্ট টাইম এবাৰ যেহেতু খুলিছিলোঁ পেকেটটো আপোনালোকক আকৌ এবাৰ আনবক্সিং কৰি দেখাই দিছোঁ যেহেতু ৰিভিউ দেখাই দিম এয়া দেখিছেনে Redmi 9A sorry Redmi A1 ডিসপ্লে আছে 6.52 HD ডিসপ্লে তাৰপিছতে 5000 টাইপ হাই কেপাসিটি বেটাৰী আৰু 10 watt চাৰ্জাৰ ইনবক্স দিছে আৰু ইয়াত প্ৰচেছৰ দিছে Helio A22 প্ৰচেছৰ up to 2.0 GHz হাই পাৰফৰ্মেন্স উইথাউট এটো ৰেমৰ কথা দিছে 2GB ৰেম আৰু 8MP ডুৱেল ৰিয়াৰ কেমেৰা প্ৰটেক্ট মোড অন ফ্ৰন্ট এণ্ড ৰিয়াৰ কেমেৰা এটো ফ্ৰন্ট কেমেৰা 5MP কেমেৰা দিছে আৰু প্ৰিমিয়াম লেডাৰ টেক্সচাৰ এটো USB OTG সাপোৰ্ট কৰিব কৈছে Wi-Fi এবিলাকটো নৰমাল ফোনত থাকে বাৰু মেমৰি সাপোৰ্ট কৰিব 512GB লৈকে বৰ্তমান ফোন ষ্টৰেজ হৈছে 32GB 2GB RAM খুব কম দামত এটা ভাল মোবাইল দিছে Redmi A1 মোবাইল যেহেতু নতুন মোবাইল লঞ্চ কৰিছে দুৰ্গা পূজা আগত লঞ্চ কৰিছিল মোবাইলটো 10 অক্টোবৰ বুলি কৈছে যেহেতু মানে কিমান তাৰিখ হৈছিল ইমান এটা মনত নাই বলক এতিয়া ভিতৰলৈ সোমাই যাওঁ কি দিছেনো মোবাইলটোত ঠিক আছে ব্র্যান্ড মেড ইন ইন্ডিয়া দিছে দেই চাব নতুন মোবাইল এইয়া মোবাইল ফাৰ্ষ্ট টাইম মোবাইলটো দিছে এয়া দেখিছেনে আৰু কি দিছে চাই লওঁ এবাৰ
সিম খোলা মেলা কৰিবৰ কাৰণে এয়া এটা দিছে, পিন এটা দিছে। এইটো সিম খোলা মেলা কৰিবৰ কাৰণে মই আকৌ লগাই থৈ দিওঁ যাতে হৰাই নাযায়। তাৰ পৰা এখন দিছে ৱাৰেণ্টি কাৰ্ড। ৱাৰেণ্টি কাৰ্ড দিছে। হাৰ্ডৱেৰ প্ৰডাক্ট ৱাৰেণ্টি পিৰিয়ডটো দিছে হাৰ্ডৱেৰ প্ৰডাক্ট 1 year, Xiaomi অৰিজিনেল বেটাৰী চাৰ্জাৰ এণ্ড আদাৰ এছ'চিয়েটছ পেকেজড উইথাউট ইন দ্য প্ৰডাক্ট 6 month। 6 month দিছে। চাম বাৰু বলক আৰু কি দিছে চাওঁ। এয়া এডাল ডাটা কেবল দিছে, লগতে এডাল 10 wattৰ চাৰ্জাৰ দিছে। আপোনালোকক প্ৰাইচটো কম লাষ্টলৈ, বলক ভিডিঅ'টো চাই থাকক। এতিয়া মোবাইলটো অ'পেন কৰিম। নতুন মোবাইল এয়া দেখিছেনে? ছুইচ অফ খুলিম মোবাইলটো। এয়া মোবাইল খোল খাই গ'ল। যিহেতু মই চিম ভৰাই ৰাখিছোঁ। এয়া দেখিছেনে? আপোনালোকক লকটো খুলি দেখাই দিছোঁ। এয়া দেখিছেনে? ৰেম আছে 2 GB আৰু ফোন ষ্ট'ৰেজ আছে 32 GB। এটি খুব সুন্দৰ মোবাইল, কম দামত। আপোনালোকক ডিটেইলছটো দেখাই দিছোঁ। এয়া দেখিছেনে? খুব কম দামত এটি ভাল মোবাইল। ইমান ফাষ্ট দেখিছেনে মোবাইলটো? কেমেৰা দেখাই দিছোঁ। কেমেৰা কি সুন্দৰ দেখিছেনে? এয়া বাহিৰত চেলফি মৰা ফটো চাব। এয়া দেখিছেনে? এয়া দেখিছেনে? এয়া দেখিছেনে কিমান ফাষ্ট মোবাইলটো? এটা কম দামত কিমান ধুনীয়া মোবাইল দিছে। এইটো মই যিহেতু অফাৰত আনিছিলোঁ, অফাৰত আনোতে প্ৰায় 8,000 টকা পৰিছিলে। এতিয়া হয়তো দাম বাঢ়িছে, মই চোৱা নাই মানে ৰেটটো কিমান কি হৈছে। ঠিক আছে, এতিয়া ৱাৰেণ্টি কাৰ্ডখন চাম। এখন দেখিছেনে? চাৰ্জাৰ, বেটাৰী, ডাটা কেবল। Charger, the original charger doesn't work. Mobile phone doesn't work after full charger or does not accept charger. Handset. Xiaomi warranty notice. দেখিছেনে? warranty period to এবাৰ ক'লোৱে যিহেতু। ঠিক আছে, ধন্যবাদ, বাই বাই।